নিশ্চয় এনেধৰণে আজি যিহেতুকে ইছলাম ধৰ্মাৱলম্বী লোকসকল পবিত্ৰ ঈদ আৰু ঈদৰ দিনত এনেধৰণে দেখা গৈছে ৰাজধানী চহৰৰ অতি পুৰণি যি বুৰে জামে মছজিদ আছে বুৰা জামে মছজিদৰ ইতিমধ্যে নামাজ সম্পন্ন হৈছে আৰু এনেধৰণে আমি দেখুৱাইছোঁ দৃশ্যাংশ বুলি পোনপটীয়াভাৱে এনেধৰণে ঈদৰ নামাজৰ পিছত ইমামগৰাকী আছে ইমামগৰাকীৰ আমি মন্তব্য জানিম আজি ঈদৰ নামাজ সম্পন্ন হ'ল ঈদ মুবাৰক জনাইছোঁ অলপ সবিশেষ আপোনাৰ পৰা এইমাত্ৰ ঈদৰ নামাজ ইনশাল্লাহ বুৰা জামে মছজিদত সম্পূৰ্ণ কৰা হৈছে ঈদ উল আজহাৰ এই খুশিৰ সময়ত সমগ্ৰ দেশৰ লগতে বিশেষ কৰি অসমবাসী জাতি ধৰ্ম নিৰ্বিশেষে সকলোলৈ আমি এই ঈদৰ উলগ ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আল্লাহৰ ওচৰত এই পবিত্ৰ দিনত দোৱাও কৰিছোঁ যাতে আমালোকৰ সকলোৰে মাজত শান্তি আহক মিলা প্ৰীতি হওক আৰু যিসকল বানত ভুগি আছে এতিয়াও অসুবিধাত আছে তেওঁলোকৰ কাৰণেও আমি দোৱা কৰিছোঁ যাতে বানৰ সমস্যাৰ পৰা আমাক আল্লাই সহায় কৰে আৰু নামাজ এইমাত্ৰ সম্পূৰ্ণ হৈ গ'ল ইনশাল্লাহ ইয়াৰ পিছত কুৰবানীৰ যিখিনি আমাৰ কাম আছে সেইখিনি কৰা হ'ব আৰু আপোনালোকৰ চেনেলৰ জৰিয়তে দুখেৰে জনাওঁ আমাৰ এই বুঢ়া মছজিদৰ কমিটিৰ মেম্বাৰ আছিলে ক্ৰিকেট এছ'চিয়েশ্যনৰ তেওঁ এটা কৰ্মকৰ্তা আছিলে সামাজিক ব্যক্তি আছিলে জনাব মতিন চাহাব তেওঁৰ আত্মাৰ ৰুহৰ কাৰণেও আমি মাগফিৰাতৰ কাৰণে দোৱা কৰিছোঁ আপোনালোকে সকলোৱে চিনি পায় তেওঁক মতিন চাহাবৰ আজি ইন্তেকাল হৈছে এতিয়া আপোনালোকলৈ আমাৰ বুঢ়া জামে মছজিদৰ ফালৰ পৰা অশেষ অশেষ শুভেচ্ছা থাকিল আৰু মই ইমাম হিচাপে দোৱাও কৰিছোঁ যাতে জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে যাতে আমি একেলগে থাকি দেশৰ উন্নতি দেশৰ হৈ ভাল কাম কৰিব পাৰোঁ তাৰ কাৰণে আল্লাহ আৰু ভগৱানৰ ওচৰত দোৱা কৰিছোঁ নিশ্চয়কৈ এনেধৰণে ইমামগৰাকীয়ে ইতিমধ্যে মন্তব্য আগবঢ়াইছে ঈদৰ সমূহীয়া যি নামাজ নামাজ সম্পন্ন হোৱাৰ পিছত এনেধৰণে ইমামগৰাকীয়ে মন্তব্য আগবঢ়াইছে আৰু তেখেতে কৈছে যে এই বুৰে জামে মছজিদৰ লগত ওতঃপ্ৰোতভাৱে জড়িত এগৰাকী লোকৰ ইতিমধ্যে পৰলোকপ্ৰাপ্তি ঘটিছে আৰু সুখৰ মাজতে হয়তো এটা দুখৰ খবৰ আচলতে এনেধৰণে তেখেতে জানিবছে আৰু এনেধৰণে আমি দেখুৱাইছোঁ জামে মছজিদৰ পৰাই সমূহ দৃশ্যাংশ বুলি অসম লাইভ 24 দৰ্শকসকলক আৰু পুনৰবাৰ কৈছোঁ যিহেতুকে আজি পবিত্ৰ ঈদ আৰু ঈদৰ এই শুভক্ষণত এনেধৰণে বুৰা জামে মছজিদত ইতিমধ্যে ঈদৰ সমূহীয়া নামাজ সম্পন্ন হৈছে আৰু বিশেষকৈ আমি যদি দেখোঁ আজিৰ দিনটোত বুৰা জামে মছজিদে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে বানপীড়িত ৰাইজলৈ মুক্ত হস্তে দান দিবলৈ অনুৰোধ জনাইছে আৰু তেখেতসকলে কিছু যিসকল ইয়াত নামাজী যিসকল আছে তেখেতসকলে ইয়াত যৎপৰোনাস্তি নিজৰ অৰ্থ সাহাৰ্য তেখেতসকলে দিছে আৰু দি পেলানি হয়তো এক বিশেষ যি পৰিমাণ হ'ব সেই পৰিমাণ বানপীড়িত লোকসকলৈ তেখেতসকলে আগবঢ়াও বুলি ইতিমধ্যে ইমামগৰাকীও আমাক জানিব দিছে আৰু এই সম্পৰ্কে আমি এগৰাকী ব্যক্তি আছে তেখেতৰ আমি মন্তব্য ল'ম এইবাৰ বন্ধ কৰি দিওঁ অকল ফ্ৰাট এফেক্টেড পিপলৰ কাৰণে আমি এটা সাহাৰ্য এটা মানে সংগ্ৰহ কৰাৰ ব্যৱস্থা কৰিলোঁ আৰু দেখিছোঁ যে ৰাইজে ইয়াত সঁহাৰি জনাইছে আমি এটা ভাল পইচা অন্তত ভাল মানে কিছু হ'লেও অন্তত ফ্ৰাট যিখিনি বানপীড়িত ৰাইজ তেওঁলোকৰ ওচৰলৈ লৈ যাব পাৰিম সাহাৰ্য হিচাপে ইয়াৰ আগতেও আমি যে ক'ভিড পিৰিয়ডত আমি যে এটা সামাজিক দায়িত্ববোধিত আমাৰ বুলি কৈছিলোঁ মই যে আমি হয়তো অসমৰ প্ৰথম মছজিদ কমিটি যে আমি ক'ভিড ফাণ্ডৰ কাৰণে আমি 1,00,000 টকা ডনেট কৰিছিলোঁ তাৰপিছত 2-4টা মছজিদ কমিটিক মই দেখিছোঁ দিছে কিন্তু আমি প্ৰথম কিন্তু 1,00,000 টকা দিছিলোঁ গতিকে আমি ভাবোঁ যে আমাৰ এটা সামাজিক দায়িত্ববোধ আছে আমি সমাজৰ কাৰণে কাম কৰিবই লাগিব এইখিনি আমি পালন কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ এনেধৰণে আচলতে মছজিদৰ লগত জড়িত ওতঃপ্ৰোতভাৱে ব্যক্তিগৰাকীয়ে মন্তব্য আগবঢ়াইছে তেখেতে কৈছে যে যিহেতুকে যি সামাজিক যিসমূহ ব্যাধি আছে মহামাৰী কৰোণাৰে হওক বা এতিয়া বৰ্তমান যি প্ৰাকৃতিক দুৰ্যোগ বানপীড়িতত আক্ৰান্ত হোৱা যিসকল লোক আছে বানাক্ৰান্ত লোকসকলক অৰ্থ সাহাৰ্য দিয়াৰ বাবে আজিৰ দিনটোত বিশেষভাৱে বুৰা জামে মছজিদে এক বিশেষ পৰিকল্পনা গ্ৰহণ কৰিছে আৰু এনেধৰণে আমি দেখুৱাইছোঁ দৃশ্যাংশ বুলিসমূহ যিহেতুকে ঈদৰ নামাজ ইতিমধ্যে সম্পন্ন হৈছে আৰু তাৰপিছতে এনেধৰণে দেখা গৈছে ইজনে সিজনৰ প্ৰতি যি তেওঁলোকৰ ইছলামীয় বিশেষভাৱে দান বৰঙণি দিয়াৰ যি নিয়ম আছে সেই নিয়মসমূহ এনেধৰণে ইয়াত তেখেতসকলে দি থকা পৰিলক্ষিত হৈছে আৰু এনেধৰণে আমি দেখুৱাইছোঁ বুৰা জামে মছজিদৰ পৰা গুৱাহাটীৰ অতি ঐতিহ্যমণ্ডিত বুৰা জামে মছজিদ আজিৰ দিনটো এনেধৰণে দৃশ্যাংশ বুলি আৰু এনেধৰণে আমি ক'ব লাগিব যিহেতুকে আজি বিশেষ দিন ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বিশেষ দিন আৰু এনেধৰণে বুৰা জামে মছজিদত উথপথপ পৰিৱেশ ঘটিছে আৰু সমূহীয়া নামাজ ইতিমধ্যে সম্পন্ন হৈছে তাৰপিছত এনেধৰণে দেখা গৈছে এইসমূহ দৃশ্যাংশ বুলি আমি দেখুৱাইছোঁ পোনপটীয়াভাৱে অসম লাইভ 24 দৰ্শকসকলক